দেশপ্ৰেমৰ অনন্য নিদৰ্শন। ভাৰতীয় সেনাক বিবাহৰ নিমন্ত্ৰণী পত্ৰ দিলে এহাল দম্পতীয়ে। অতি আদৰেৰে ইণ্ডিয়ান আৰ্মীলৈ নিজ হাতেৰে লিখিলে এখন বিবাহৰ নিমন্ত্ৰণী পত্ৰ। ভাৰতীয় সেনাৰ প্ৰতি অজস্ৰ শ্ৰদ্ধা সন্মান এহাল দম্পতীৰ। নতুনকৈ বিবাহপাশত আবদ্ধ হ'বলৈ ওলোৱা এহাল দম্পতীৰ ব্যতিক্ৰমী পদক্ষেপ। নিজৰ আত্মীয় কুটুমৰ লগতে দেশৰ ইণ্ডিয়ান আৰ্মীক আমন্ত্ৰণ দিলে তেওঁলোকৰ বিবাহথলীলৈ। দৰা কইনাই নিজ হাতেৰে ইণ্ডিয়ান আৰ্মীলৈ লিখিলে নিমন্ত্ৰণী পত্ৰ। দৰাৰ নাম ৰাহুল, কইনাৰ নাম কাৰ্তিকা। তেওঁলোকৰ বিশেষ দিনটো স্মৰণীয় কৰি তুলিবলৈ দেশৰ সেনা জোৱানসকলক আমন্ত্ৰণ কৰিলে তেওঁলোকৰ বিয়ালৈ। দৰা কইনাই নিজ হাতে ইণ্ডিয়ান আৰ্মীলৈ লিখা পত্ৰখনৰ কথাই আপোনাকো কৰিব মোহিত। তেওঁলোকে লিখিছে, অহা 10 নৱেম্বৰত আমি বিবাহপাশত আবদ্ধ হ'বলৈ গৈ আছোঁ। আপোনালোকৰ আমাৰ দেশৰ প্ৰতি থকা দেশপ্ৰেম, দেশভক্তি আৰু দৃঢ় সংকল্পৰ বাবে আমি সদায় আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ ৰ'ম। আমাক সুৰক্ষিত ৰখাৰ বাবে আপোনালোকক ধন্যবাদ। আপোনালোকৰ বাবেই আমি আজি শান্তিৰে শুইছোঁ, প্ৰিয়জনৰ সৈতে সুখৰ সময় কটাইছোঁ, আৰু আপোনালোকৰ বাবেই আজি আমি সুখেৰে বিবাহপাশত আবদ্ধ হৈছোঁ। আমাৰ বিশেষ দিনটোলৈ আপোনালোকক আমন্ত্ৰণ জনাই আমি অত্যন্ত সুখী। আমাৰ বিয়াত আপোনালোকৰ উপস্থিতি আৰু আশীৰ্বাদ কামনা কৰিছোঁ। আমাক সুৰক্ষা দি অহাৰ বাবে আপোনালোকক ধন্যবাদ। এনেদৰে এক সুন্দৰ ভাৱনাৰে ইণ্ডিয়ান আৰ্মীলৈ লিখা এইখন চিঠি এতিয়া ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। কেৰালাৰ এই দম্পতীহালৰ মহানুভৱতাক আজি দেশবাসীয়েও জনাইছে শ্ৰদ্ধা। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।